অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান সি কোৱা মতে মাল্টিনেশ্যনেল কোম্পানি এটা হেনো তাক অফাৰ দিছে ইয়াতে থাকি একো এটা কৰিব নোৱাৰিব নেকি কিয় কৰিব ইয়াত আছে কিটোহে তথাপিও ল'ৰাটো কাষত থাকিলে ভাল লাগিলহেঁতেন ভাল লগা বেয়া লগা কথা নাই ইয়াতে ভৱিষ্যতৰ কথা আছে এই বস্তুকেইটা জুখি বান্ধি থবি মই হোটেলৰ পৰা আহোঁ দেৰি হৈছে নতুনকৈ স্কুল এখনত সোমালো নহয় তুমি হবলে গমেই নোপোৱা কম্পিউটাৰ টিচাৰ ঘৰখনৰ পৰা কেতিয়াবা আঁতৰি চাইছানে পৃথিৱীখন তুমিতো ঘৰখনৰ পৰা আঁতৰি একো চাবই বিচৰা নাই মানে সৰুৰে পৰা খালি ঘৰখন লৈয়ে ব্যস্ত সূৰ্যক ভাইটি ভাইটি আৰে মোনো কাম কি আৰুনো কৰিম কি মোৰতো আৰু তোমাৰ সমান পঢ়া শুনা নাই মাষ্টৰনী চাকৰি কৰিবলে হব দিয়া তুমি মোক কাট মাৰিব নালাগে পিছে ঘৰ কাম কিমান আগবাঢ়িছে ঘৰ কাম নহয় নহয় ৰুমটোহে একদম চিনেমাত দেখা নিচিনা কৰিছে দুদিনমান লাগিব পিছে নিজৰ ৰুমটো মোকনো ৰুম কেলে মই অফিচাৰ নহয় নহয় আহোঁ দিয়া দিগন্ত ককাইদেউ শিল মেচিনটো পাওঁ শিলৰ কথা কৈ থওঁ মানুহজন যে আৰু সদায়নো এনেকেই থাকিবনে তেওঁ এৰা চাওঁ চাওঁ এইফালে আহাচোন কি হ'ল ওচৰলৈ আহি ইয়াতে দেখুৱাইছোন উহ ৰাম অকণমান সময়ৰ কাৰণে তোমাৰ কামটো বন্ধ কৰিলে একো নহয় এইফালে আহাচোন কওক মোৰ ভাতৰ যোগাৰ কৰিবলৈ আছে মিস্ত্ৰীকো দুকাপ চাহ দিবলৈ ক'লেই নহয় কেলে এই জধামুখটো ক'লৈ গৈছে কিয় তাক আপুনি জানো শিল আনিবলৈ পঠিওৱা নাই অ' কিন্তু ইমান পলম কৰিছে কিয় মালিকৰ লগত কথা পাতি আহিবলৈ কৈছিল ৰৈ আছে চাগৈ কথা পাতি নাহিলেও আপোনাৰ গালি শপনি খাব নালাগিব জানো হ'ব হ'ব এইখন চোৱা টাইলছৰ ডিজাইন এটা পচন্দ কৰি দিয়া ইমান ধুনীয়া ফ্ল'ৰখন ভাঙিব জানো হেৰা তাৰ ৰুমটোৰ টাইলছবোৰ লেতেৰা হোৱা তুমি দেখা নাই সেইকাৰণে মাৰ্বলেই লগাব লাগিছিল কিন্তু চোৱাচোন চোৱা মোৰ মতে এইটোৱে ভাল হ'ব ল'ৰাও বগা টাইলছো বগা তুমি কেনে দেখা হ'ব দিয়ক আপুনি ভাল বুলি কৈছে যেতিয়া ভালেই হ'ব অঁ তেনেহ'লে আজিয়েই মই অৰ্ডাৰটো দি আহোঁ দেই ঐ বস্তুবোৰ যে এনেকৈ নষ্ট কৰিছ ওপৰৰ পৰা বৰষুণত অহা বুলি ভাবিছ নেকি নে কণ্ট্ৰলৰ দুটকীয়া চাউলৰ লগত দিয়া বুলি ভাবিছ একেবাৰে যিমান উলিয়াইছা সিমান পেলাইছে ঐ খৰচ কৰাটোহে গম পাইছে পইচা ক'ৰপৰা আহিছে কি হ'ল কিয় এনেকৈ চিঞৰ বাখৰ কৰিছ চিঞৰ বাখৰ কৰা নাই গালি পাইছো ইহঁতক বস্তুবোৰ কেনেকৈ নষ্ট কৰিছে দেখা নাই জানো সিহঁতক কিন্তু হাজিৰা কাটিম মই কৈ দিছো তই অকণ মনে মনে থাকচোন অকস্মাতে মিস্ত্ৰীয়ে কাম নকৰো বুলি ক'লে বাপেৰে তোৰ ওপৰতে খং কৰিব সি বুলি বস্তুবোৰ এনেকৈ নষ্ট কৰিব নেকি কাম নকৰো বুলি কওকচোন মই ইয়াৰ ঠেং ভাঙিম সিহঁতক
তুমি হবলা ইয়াতে বহি আছা, ইফালে মই তোমাক বিচাৰি গোটেইখন চলাচ কৰিলো। অকণমান বাহিৰত বহিছো, বহুদিন এনেকৈ বাহিৰত বহাই নাই। হেৰা, বহিবলৈ সময় নাই বুইছা, সি বোলে আহিব। আহিব? কেতিয়া আহিব? অহা মাহত, যোৱাকালি বোলে পণ্ডিচেৰীত জইন কৰিছে। তাৰ সেই অহা মাহটো শুনিয়ে আছো, অহা মাহটো কিন্তু আজি ডেৰ দুবছৰে অহাই নাই। আহা, এইবাৰ আহিম বুলি কৈছে নহয়, আহিব। পণ্ডিচেৰীলৈকে শ্বিফ্ট হৈছে, নতুন ঠাই, পইচা অলপ লাগে বুলি কৈছে, সেইখিনিকে পঠিয়াই দিয়া হ'ল। ফোন চাগে সিয়ে কৰিছে, সেনে ফোন কৰিবলৈ সময় নাই, পইচা বিচাৰি পটককৈ ফোন কৰিব। হেৰা, তোমাৰ মোৰ দৰে খাই বৈ শুই বহি নাথাকে, কামৰ ল'ৰা, ৰাতিপুৱাৰ পৰা বোলে ৰাতিলৈকে কামেই কৰে। ৰ'বা, মই তালৈকে পইচাকেইটা পঠিয়াই দিয়া হ'ল। আৰু এই মহামূৰ্খক এনেই শুই বহি থাকিবলৈ নিদিবা, এই মিস্ত্ৰীৰ লগত লাগি থাকিবলৈ ক'বা। তোৰ আকৌ কি হ'ল? এই নক'ব আৰু, মিস্ত্ৰীবোৰে কাম চামবোৰ ভালকে নকৰে নহয়, কিবা এটা দাঙিবলৈ লওঁতে মাৰিলো খুন্দা। ভাইৰৰ বিয়ালৈ দেখোন তোৰ অধ্যায় পৰিব, এই ৰুমটো বনাওঁতে এই গুটি। হে শুনা, এইবোৰ সৰু সৰু কথা, গৌৰীলাল এবাৰ আমাৰ ৰুমটো চাই আহিবিগেচোন ভাইটি, মজা হৈছে। ঐ, লোকৰ ৰুমৰ কথাই চিন্তা কৰি থাকিবি নে নিজৰ ৰুমৰ কথাও চিন্তা কৰিবি? মোৰ ৰুম ঠিকেই আছে। হে তেৰি, ৰুমত আহিবলগীয়া এজনী কথাহে কৈছোঁ, এনেকৈতো আৰু গোটেই জীৱনটো পাৰ কৰিব নোৱাৰ দেচোন। কি যে কথাবোৰ কয় আৰু, মোৰ দৰে যেনে তেনে মেট্ৰিক পাছ কৰি কাম বন নাইকিয়া ল'ৰালৈ কোনে ছোৱালী দিব? যদি ভগৱানে এনেকৈ কপালত লিখি থৈছে কিবা এটা হ'ব আৰু। হেৰি, লিষ্টখন আৰু বেগটো দি থৈ গৈছোঁ, বস্তুকেইটা ভৰাই থবি, আৰু ঘূৰি আহোঁতে লৈ যাম। আৰু হেৰি, অহা মাহত কিন্তু বজাৰ ডাঙৰ হ'ব, ভাইটি আহি আছে, দেউতাই ভোজ দিব, বৰ ভোজ। অকোৱাটো কবাৰ বহক ফুকন, বহক। এতিয়া সঁচা কথা কওকচোন, ৰুমটো চাই আপুনি কেনেকুৱা পালে? বৰুৱা, আপুনি কিন্তু ৰাজহাউলি সজোৱা দি সজাইছে দেই। এয়া মোৰ মতে কমহে হ'ল, আচলতে ভাল মিস্ত্ৰী পাবলৈ নাইয়েই। বাৰু বৰুৱা, এয়া আপোনাৰ পচন্দ নে ল'ৰাৰ পচন্দ? ল'ৰাই পচন্দ কৰিবলৈ দেখাই নাই নহয়। অৱশ্যে এবাৰ মানুহ এঘৰৰ বেডৰুমৰ ফটোকেইখনমান দি পঠিয়াইছিল, তাৰ লগৰ ল'ৰা হেনো, তাৰ পৰাই আইডিয়া কিছু লৈছোঁ। এতিয়া আকৌ সেই বাথৰুমৰ বাথটাবটো বহালেই কমপ্লিট হয় আৰু। আপুনি পাৰিছে, মোৰ সিমান ক্ষমতা নাই, এজনী মাত্ৰ ছোৱালী, তাইক বিয়া দি উলিয়াই দিব পাৰিলেই ঘৰ বা ৰুমৰ প্ৰয়োজন কৰোঁ। অৱশ্যে তাইৰ কাৰণে পইচা কেইটামান সাঁচিছোঁ। হেৰি নহয়, তাই চাকৰি এটা পালে নহয়? হয় নেকি? কম্পিউটাৰ মাষ্টৰণী। অঁ, পিছে দৰমহা কিমান পায়? সিদিনাখন মই তাক ফোন কৰিছিলোঁ, মানে ল'ৰাক, ল'ৰাই ক'লে সিহঁতৰ অফিচৰ পিয়নটো হেনো যিমান দৰমহা পায়, আমাৰ ইয়াৰে মাষ্টৰ এজনেও বোলে সিমান দৰমহা নাপায়। গতিকে ভাবকচোন, মোৰ ল'ৰাৰ দৰমহা কিমান হ'ব পাৰে। হ'ব দিয়ক, দৰমহানো কি, ছোৱালী মানুহ, বিয়া দিলে সকলোহে। ইয়াৰো বিয়াৰ কথা চিন্তা কৰিছোঁ, অৱশ্যে তাৰ জোখত মিলা ছোৱালী পাবলৈ টান, তাৰ ষ্টেণ্ডাৰ্ডৰ লগত মিলিব লাগিব নহয়, আমাৰবোৰ গৈ তাত ফুচুং পহুৱে হ'বগৈ। এৰা বোলো, শুনিছা, ফুকন আৰু মই ইয়াতে বহি আছোঁ, পাহৰিলাই নেকি? ভাইটি সঁচাকৈ অফিচাৰ হৈ গ'ল ন? জানো, শুনিছোঁহে, আমি নিজে একো দেখা নাই নহয়। উমা, খং উঠিলে এতিয়াও বাৰু সি বস্তুবোৰ দলিয়াই নে? বস্তুবোৰ দলিয়ালে আকৌ ঠিক কৰি থ'ব পৰা তোৰ নিচিনা ককাই এটা তাত পাব জানো। মাজনী, মাজনী! দেউতা! মই অকণমান ওলাই যাওঁ, ঘৰতে আৰু কিমান বহি থাকিম। তুমিনো ক'লৈ যাবা, চন্দ্ৰবৰ্তাহঁতৰ ঘৰলৈহে যাবা, পুতেকৰ সদনাম গাই গাই কাণ একেবাৰে ঘোলা কৰি দিব। নাম পৰিছে কাৰণেহে, আমাৰতো তাকো নাই। মানে?
হাত দি বহি আছে যে মূৰটো বৰকৈ বিখাইছে অ বাওঁফালৰ এই দুখৰ বৰ বিষ নিবি খাবনো গেলে এইকেইদিন ঘৰখনত যিহে ধুলি হৈছে চাওঁ ভিক্সটো মোক দিয়ক মই অকণমান কপালত লগাই দিওঁ দেচোন মূৰৰ বিষটো হলে কাম বন কৰিবলৈ মনে নাযায় অ দে সঁচাকে অফিচাৰ হৈ গ'ল ন জানো শুনিছোহে আমি নিজে একো দেখা নাই নহয় উমা খং উঠিলে এতিয়াও বাৰু সেই বস্তুবোৰ দলিয়াইনে বস্তুবোৰ দলিয়ালে আকৌ ঠিক কৰি থব পৰা তোৰ নিচিনা ককাই এটা তাত পাব জানো বিয়াখন পাতি দিয়ক তেতিয়া ঘৈণীয়েকে চব ঠিক কৰি দিব তোৰ বিয়াখন নপতাকৈ তাৰ বিয়াখন নাপাতো তেতিয়াহ'লে হ'লেই আৰু বিয়া নপতাকে ভাইটি বুঢ়া হ'ব মোলৈনো ছোৱালী একো নানিব ওলাব চাম নহয় হেৰি নহয় দেউতাৰ কলৈ গ'লো জানো মানুহজনৰ কথা পাতি কথা পাতি ওলাই গৈছে চু আহিব বুলি এইকেইদিন দেউতাৰ গাত ততেই নাই ওমা ভাইটি আহিলে আকৌ তাক চু বুলি নামাতিম এতিয়া সি অফিচাৰ হ'ল নহয় দুলাল অ দুলাল অ খুৰা আপুনি আহিলে যে ই নবনাই নেকি আছে পিছে থাকিলে কি হ'ব তাক কথা কোৱা যি কুকুৰৰ গাত পানী ঢলা একেই কথা গাতেই নালাগে বুজিছনে অ' তোক মাছোৱালা এটাৰ কথা ক'বলৈ কৈছিলোঁ কৈছিল নে অঁ কৈছিল তোক কিন্তু খাটাংকেহে একো নক'লে অহা সপ্তাহমানত সূৰ্য আহে নেকি আজিকালি সি আকৌ পণ্ডিচেৰীত থাকে নহয় জানো জানো ই নব সকলো কয় নহয় তাকেই মানে ভাল মাছ অকণ লাগে মানে প্ৰতিদিনে লোকেল মাছ হ'লে ভাল দেচোন এই আপুনি চিন্তা নকৰিব মই মেনেজ কৰি দিম মোৰ চিনাকি আছে আপুনি খালি কেতিয়া লাগে সেইটো ক'ব মই ক'ম তই মাত্ৰ আগতে কৈ থবি আৰু হেৰি নহয় ভাল ছাগলীৰ মাংস ক'ত পায় মানে পানী নিমিলোৱা ছাগলীৰ মাংস অঁ হ'ব মোক কেইবাটাও কেঁচা চিনাকি আছে আপুনি খালি সি অহাৰ দুদিনমান বা এদিনমান আগতে মোক জনাই দিব অ' খুৰা এই ৰুমটো হ'লগৈ নাই ৰুমটো এ মোটামুটি হ'লেই বুলি ক'ব পাৰি ৰংটো অকণ বাকী আছে এই ৰংটো হ'লেই এ চিটো লগাই দিম বুজিছ অফিচাৰ হ'ল নহয় ডাঙৰ অফিচাৰ গৰম সহিবই নোৱাৰে অ হাজাৰ হওক দেচোন তোৰ মোৰ দৰে লেখীয়া নহয়তো গৈ থাকো দেই বাপেক মাক যে আছে পুতেকৰ খবৰেই নাই ইফালে আকৌ বাপেকৰ ফুটনি চা মাজনী মাজনী দেউতা মই অকণমান ওলাই যাওঁ ঘৰতে আৰু কিমান বহি থাকিম তুমিনো কলৈ যাবা চন্দ্ৰবৰ্তাহঁতৰ ঘৰলৈহে যাবা পুতেকৰ সদনাম গাই গাই কাণ একেবাৰে ঘোলা কৰি দিব নাম পৰিছে কাৰণেহে আমাৰতো তাকো নাই মানে বৰা হ'ল বাবে বাহিৰত পঢ়াইছে ঘৰ বনাইছে ৰুম বনাইছে নবনাবনো কিয় ল'ৰাই ডাঙৰ চাকৰি কৰিছে মানে বৰুৱাৰ ভৱিষ্যত সুৰক্ষিত সকলোবোৰ ঘৰলৈকে আহিব আমাৰ আকৌ যিকণ আছে বাহিৰলৈহে যাব তাৰমানে মই ছোৱালী হোৱাৰ কাৰণে তোমাৰ অন্তৰত দুখ দুখ নহয় অ' বৰুৱা পুতেকৰ সদনামৰ কথা ওলাইছে কাৰণেহে কৈছোঁ ল'ৰালৈ বিয়া পাতিব তাতে তেওঁ ফুটনি এই ফুটনিৰ কথা শুনিবলৈকে মই তালৈ যাওঁ কিবা প্ৰকাৰে ওচৰতে ৰাখিব পাৰোঁ নেকি তই ৰ ফোন এটাও কৰিব নোৱাৰেনে অকল বাপেকে পুতেকে কথা পাতি থাকিব সৰুৰে পৰা সি তাৰ মাকজনীক সদায় অজলা অকৰা বুলিয়েই ভাবিলে বাপেকে পুতেকে কথা পাতিলে কেতিয়াবা মাতিলে মা তুমি মনে মনে থাকাচোন একো নাজানা বুলি কৈ থৈ দিব অ' মা মা নতুন চোলা কেনেকুৱা লাগিছে ঐ চোলা ল'বলৈ পইচা ক'ত পালি অ' ক'ত পালি চোলাটোত কিমান টকা লৈছে মাত্ৰ 450 টকা বাকী পইচা কি কৰিলি 7,150 টকা কি কৰিলি
এসপ্তাহ এসপ্তাহ বুলি কৈ দুসপ্তাহেই পাৰ হ'ল। এতিয়ালৈকে তাৰচোন নাম গোন্ধই নাই। সি বাৰু মোলৈ ফোন এটাও কৰিব নোৱাৰেনে? অকল বাপেকে পুতেকেই কথা পাতি থাকিব। সৰুৰে পৰা সি তাৰ মাকজনীক সদায় অজলা অকৰা বুলিয়েই ভাবিলে। বাপেকে পুতেকে কথা পাতিলে, কেতিয়াবা মাতিলে, মা তুমি মনে মনে থাকাচোন, একো নাজানা বুলি কৈ থৈ দিব। বাপেকেতো সেই ক্ষেত্ৰত একো এটা মাতিবই নিদিয়ে। কেতিয়াবা ভাবোঁ সি ছোৱালী হ'লেই ভাল আছিল, অন্তত মোৰ লগত থাকিলেহেঁতেন। অঁ, কাম কৰা মানুহকেইটাক চাহ দিবলৈ কৈছিল নহয়। হেৰা, সকলোৰে বাবে পাকঘৰৰ চুক ভেকুলি হৈয়ে থাকিলোঁ। কিয়েই ফোন কৰিছে বোধহয়? কেতিয়া আহিব ক'ব নেকি? অ', এইটো দেখোন বেলেগ নম্বৰ। হেল্ল', হয় হয় হয়, চন্দ্ৰধৰ বুলি কোনে ক'লে? দিগন্ত, দিগন্ত বৰুৱা, অ শিলৰ কুঁৱৰীৰ পৰা। অঁ কোৱা, কি? মইতো আমাৰ ঘৰৰ ল'ৰাটোৰ হাতত পইচা দি পঠিয়াইছোঁ। নহয় নহয়, আগতেও সিয়েই দিয়ে। নাই পোৱা, 7,600 টকা দি পঠিয়াইছোঁ। আজি হ'ল তোমাৰ 12 তাৰিখ, নহয় নেকি? তুমি অলপ ভালকৈ চোৱাচোন। নহয় নহয়, আগে পিছেতো সিয়েই দি আছে। হয় নেকি? নাই দিয়া, তুমি চিয়'ৰ নে? বেয়া নাপাবা দেই, মই ইয়াক সোধা পোছা কৰি দৰকাৰ হ'লে পইচাটো আকৌ পঠিয়াই দিম। হ'ব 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 দিয়া। ই বাৰু সঁচাই পইচাটো দিয়া নাই নেকি? তেনেহ'লে নৱ, এই নৱ, ই ক'ত গ'ল? নৱ ক'লৈ গৈছে? আছে ক'ৰবাত, মই পাকঘৰত সোমাই থকা মানুহজনীয়েনো কেনেকৈ গম পাম? লাই দিদি, তাক মূৰৰ ওপৰত তুলিছা, হেৰা বুজিছা? তেজৰ কথা, তুমি লাগিলে যিমানেই তুলসী দুবৰি গোবৰ পানীৰে দেহাটো শুদ্ধ নকৰা, ধৰ্মৰ কথা নোকোৱা, তেজে তাক যিফালে পৰিচালিত কৰিব সি সেইফালেই কৰ্ম কৰিব। কিনো হৈছে, কাকনো মই মূৰৰ ওপৰত তুলিলো? নৱক কুকুৰক যিমানেই নোখোৱাওঁ কিয়, ঘিউ হজম নহয়। হেৰি হৈছে কি? অ মা, মা, নতুন চোলা কেনেকুৱা লাগিছে? ঐ, চোলা ল'বলৈ পইচা ক'ত পালি? অ' ক'ত পালি? চোলাটোত কিমান টকা লৈছে? মাত্ৰ 450 টকা। বাকী পইচা কি কৰিলি? 7,150 টকা। কি কৰিলি? 7,150 টকা। অ' শিলৰ পইচা, সেই মই দি থৈ আহিছোঁ। অকৰা ওলাইছোঁ, বহিবলৈ দিছোঁ, শুবলৈ দিছোঁ, খাবলৈ দিছোঁ, এতিয়া আঙুলি কামুৰিছে। সঁচা কথা ক, শিলৰ পইচাকেইটা কি কৰিছ? কি কৰিছ? চুৰ কৰিছ? ক, চুৰ কৰিছনে? মই সঁচা কথা কৈছোঁ, মই দি থৈ আহিছোঁ পইচা। তেনেহ'লে মোক মালিকে ফোন কৰিছে কিয়? ক'ত কি খৰচ কৰিছ, ক'ত জমা থৈছ, উলিয়াই দে, নহ'লে চাই থাক মই কি কৰোঁ। Come on.